Oscar penonton model sama dengan saya debas di dari YouTube. Saya lagi penonton gue yang sudah bihun bosan kori balai. Ah kita lebih sini dari video itu aram bokor jadi balai like kor share kor kan subscribe kor ganda tuh balai balai. Ekdom apa hari ini? Ah kita lebih sini dari video itu aram bokor. Penonton lain ini lu kalau pengen jom kapur kini kalau boleh bolok channel lah sama si kapur kini mau kayak kayak pasar kalau boleh saya bihun pasar bolok channel. Sabo mana kan mak gak ada ikan tanding kayak dim deh. Eh ya sok kan tanding kayak dulu kayak di tanding. Mana sok tanding ya pernah dia. Mahare ini halo 500 kilometer dia soalnya amat berhebat pun. Jadi mana bihun lagi lo. Bagas rasta tuh pernah ya bagas rasta deh apa sih? Ikan pura bagas. Sabo deh pernah mana dia. Aku kata bos tuh hiki asuh. Mana pernah kalau mas cycle salah jangan jadi polis pun pound polis pun dot mana nengkar roti kebal lagi hari itu rongga light pun gule. Jadi mana mas cycle itu mana. Boy tuh mati nih dia kan roti kebal sesta kau asuh. Tenaga mana parisuh. Pada 20 second non Paris itu, itu negara udah hebat. Kendo harus sesta. Mur target rasa 1 menit tenang ya, mana udah hebat. Eh target target mau guli bandio gitu, tarik bolok kapur gini boleh. Ang, ang. Orang mana kalau hari hari pagi kalau bisal market, aku kuriya honda bisal apa kibara lo boleh. Bisalat sama aku kuriya honda. Itu pas bolok agak pernah lah, aku kuriya honda bisalat ini agak kuma boleh. Mana kalau habis lo bisalat itu yang kuma kendo kuma itu lo itu. Aku bih sakaja, banyak bih bisalat. Jadi orang kalau lo bihu. Mana kalau sakaja itu lihat sa bihu spesial, agam baik tiga dua. Bisalat bahut besi bhi, aru kapuro marketat besi bhi mana. Oke, kalau bosantik start dito, bolo. Bono kal kapuro gini bola hai, subscriber pai ya, so funny aja palu, subscriber mandu, aru kalau data aja palu, aru mobile video saya, hal lagi lah funny pala. Aru gimana tina bahasa aja? Kemar video mau bahasa aja. আমার লগে দাদা আছে দাদাক মই ভিডিও দেখাম সব মই ভিডিওটো দেখাম আৰু আপোনালোকে কমেন্ট কৰি জনাওক শার্টটো কেনে কলাইছে আৰু শার্টটোৰ দাম 899 ভালে আমাৰ দাদা দেখা হৈছে দাদা আপোনাক স্বাগতম জনাইছো আৰু আগৰ ভিডিওটো ৰাজা মাজালো আগবহালো আৰু কোনোবা আহিছে না ভিডিও চাই আহিছে আৰু কলে আমি হেৰি দিও 5% ডিসকাউন্ট দিও হয় হয় আৰু মাল আপোনাক কেনে কৈ চলিছে এতিয়া বিহুৰ বতৰ এতিয়া কোন বতৰ কোন হেৰি কৰিছে এবাৰ হয় হয় আৰু ইনে ঠিকে আছে আৰু কাপোৰ মই ললো আপোনাৰ দোকানৰ ভালে লাগিলে আৰু আপোনালোক যদি আহে বিহু এতিয়া বিহু সময় চলি আছে বিহুতে যদি আহে দাদা অলপ ডিসকাউন্ট দিব মই আৰু এইটো ভিডিওটো মই ডেসক্রিপশনত কন্টাক্ট নাম্বাৰ দি থৈছো দাদা দাদাক কন্টাক্ট কৰিব আৰু দোকানৰ এড্ৰেছটো আৰু এবাৰ দি দিওঁ এই ভিডিওটো জেবি ফেশ্বন বিএনসি নিয়ার পাভৈ সিনেমা ওকে আপোনালোক আহিব মানে আপোনালোক যদি তেজপুৰ দৰ পাহে লেফট সাইডে পাব বনগাল কাপোৰ ললো বহুতখিনি ললো আৰু জকিপুৰ ললো কাপোৰ আৰু জকি মাল বহুত ভাল আৰু আপোনালোক যাব জকিলে বনগাল আৰু মানে ফুপাই গৈছে ভাই চাইকেলখন বহুত জোৰত কুদাই আহিছোঁ দুই এখন আৰু এতিয়া মই যাম বিশাল মাৰ্কেটত এটা পেণ্ট পচন্দ কৰি আহিছোঁ আৰু পেণ্টটো লওঁ বোলো চাব ঢেৰ কাপোৰ ললোঁ বনগাল খাই ললোঁ 10 টকা ফুচকা আৰু এতিয়া বলক কাপোৰ লওঁ আৰু আছোঁ বৌ বজাৰত বলক ঘৰ গৈ সকলো কাপোৰ দেখাই আছোঁ বলক বনগাল চাইকেলত ইমানেই লুট হৈ গৈছে ইমানেই লুট হৈ গৈছে মানে এতিয়া চাইকেল এটা হাতেই চলাবলৈ বহুত প্ৰব্লেম হৈ গৈছে চাওক ইফালে বজাৰো কৰিলোঁ বহুতখিনি ঘৰৰ বজাৰ বিহু বজাৰ আৰু ইফালে কাপোৰ কানি বহুত ললোঁ প্ৰায় 2000 মানৰ কাপোৰ ল'লোঁ বাৰু একেবাৰে কম বাৰু 2000 কি কিছুমান মানুহেতো 10,000-20,000 টকাৰ কাপোৰ লয় অকল বিহু বজাৰ কৰিলোঁ এতিয়া চাইকেলৰ একদম মাল পূৰা দুইফালে ভৰ্তি আৰু এতিয়া লাগিছে চুচু কৰিব কিন্তু চুচু কৰিবলৈ এতিয়া চাইকেলখন মানে এৰি থৈ যাবও নোৱাৰি মানে ইমানেই লোড হৈ গ'ল মানে চাইকেল চিষ্টেমা দিলেও মানে গিয়ে যাব কিন্তু লাগিছেও জোৰছে এতিয়া কৰিম কি আপোনালোকে কওক দে স্পৰ্টিং আনিছোঁ একেবাৰে কম দামী আৰু সেইটো এইটো স্পৰ্টিংটো দেখা পাইছে এইটো মোক জকিৰ ফালৰ পৰা গিফ্ট দিছে মানে জকিত যিহেতু মই ভিডিঅ' বনাইছিলোঁ জকিৰ দাদাজনে মোক গিফ্ট দিলে আৰু মোৰ ফালৰ পৰা বোলে কাষ্টমাৰ গৈছেও বোলে অকল আৰু আপোনালোকে যাব জকিৰ ফোন আমাৰ ডেছক্ৰিপশ্যনত দিয়া আছে বাৰু হ'ব এইটো গিফ্ট দিলে বহুত বহুত থেংক ইউ দাদাজনক মোৰ ফালৰ পৰা সঁচাকৈ ভাল লাগিছে আৰু সেইটো পেণ্ট এটা ল'লোঁ এইটো পেণ্টটো একদম মজা লাগিছে মজা পেণ্ট এটা আনিছে একদম ধুনীয়া ভালেই লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে নাজানো বাৰু মোৰ ভাল লাগিছে এইটো একদম ধুনীয়া পেণ্ট আৰু সেইফালে শ্বাৰ্ট আছে এইটো এটা শ্বাৰ্ট আনিলোঁ মেল খাই মেল খাই সেইফালে শ্বাৰ্ট আৰু আপোনাৰ ইফালে কি আছে কি আছে ইয়াত এইটো মেইন মালটো আছে এইটো জকিৰ পৰা আজি আনিলোঁ জকিৰ দাদাজনে দিলে এইটো দাম কিমান জানেনে এইটো মাৰাত্মক দাম
899 জকির মাল না বহুত এই ফোকাস করে ফোকাস কর 899 আর নেলো দেখা পাইছে দুটা লং প্যান্ট দুটা শার্ট কেটা হলে তিনটা আর সাইটা এটু দাদা গিফট দিছিল এটু খতে সাইটা আর এফালে একটা বেলেগ এটা আছে এটু মূলে নহয় দব গম পাবো পিছত গম পাবো এটু মূলে নহয় এফালে একদম সক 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 একদম স্পোর্টিং এগুলা মানে স্পোর্টিং একে একে চলে ভিডিওটা আশা করলে আজ ভিডিওটা সাইড নেই সবাই ভাল পালে আর তো নতুন ভিডিও মানে লক্ষ্য পরিস্থিতি জয় আয় অসম।